সাধাৰণতে আমি বয়সটো 40-45 বুলি ধৰোঁ, কিন্তু আজিকালি দেখা গৈছে কিছুমানৰ অলপ 2-4 বছৰ আগতো হয়, কিছুমানৰ আকৌ 4-5 বছৰ পিছতো হয়। তো যদি আমি এভাৰেজ বুলি ধৰোঁ তেনেহ'লে 44-47 or 48 years। কিন্তু যদি এটা ডিকেড বুলি ধৰোঁ তেনেহ'লে 40ৰ পিছৰ পৰা লাহে লাহে মেনোপজ অৰ প্ৰি মেনোপজেল যিখিনি চাইন্স অৰ চিম্পটমছ এইবোৰ লাহে লাহে ছেট ইন হয়, মানে দেখা যায়। আৰু এইটো কণ্টিনিউ কৰিব পাৰে 50 বছৰলৈকে। তাতেও এটা কথা আছে, 50 বছৰৰ পিছত যদি মাহেকীয়াটো যদি কণ্টিনিউ কৰে, যদি মাহেকীয়াৰ তেজৰ চাফটো যদি বেছি হয়, তেনেহ'লে এইটোৱে মই অনুৰোধ কৰিম চবকে ইমিডিয়েটলি ডক্টৰক দেখাব লাগে। এইটো নৰ্মেল নহয়, নৰ্মেল হ'বও পাৰে, এবনৰ্মেলটো আগতে আমাক নৰ্মেলৰ পৰা বাদ দিব লাগিব। কাৰণ এইটো এজ গ্ৰুপতে বেছিভাগ টান বেমাৰ হয়। টান বেমাৰ মই এইকাৰণে কৈছোঁ, বেমাৰটো চব বেমাৰে টান, মানে এনেকুৱা বেমাৰ হয় যিটো আমি কেঞ্চাৰ বুলি কওঁ। আৰু এইবোৰ কেঞ্চাৰ আগতে প্ৰত্যেকটো কেঞ্চাৰ এটা প্ৰি কেঞ্চাৰৰ ষ্টেজত থাকে, তাৰপিছত গৈ পেলাই এইটো কেঞ্চাৰ হয়। তো আমি যদি প্ৰি কেঞ্চাৰৰ ষ্টেজত যদি পেচেণ্টক যদি ডিটেক্ট কৰিব পাৰোঁ, আজিকালি চবতে সব ডিষ্ট্ৰিক্ট টাউনতে ভাল সুবিধা আছে, এইবোৰ ডায়েগনষ্টিক চেণ্টাৰ আছে, মেডিকেল কলেজ আছে, তাতে যথেষ্ট ধৰণৰ পৰীক্ষা হয়। যাতে আমি প্ৰি কেঞ্চাৰৰ ষ্টেজত যাতে আমি পেচেণ্টবোৰক আগতে হাই ৰিস্ক গ্ৰুপ অফ পেচেণ্টকেইটাক আগতে যাতে আমি ছেগ্ৰিগেট কৰিব পাৰোঁ, সেইটোৰ ফলত কি হ'ব, আমি হাই ৰিস্ক গ্ৰুপ অফ পেচেণ্টক আমি ফ'ল' আপ কৰিব পাৰিম। এইটো নৰ্মেল হ'ব পাৰে, এবনৰ্মেলো হ'ব পাৰে। খালি নৰ্মেলে যে হ'ব, 10টা নৰ্মেলৰ ভিতৰত এটা এবনৰ্মেল ওলাব, 9টা নৰ্মেল হ'ব পাৰে, কিন্তু এটা এবনৰ্মেলক ডিটেক্ট কৰা সেইটোৱে আমাৰ ক্ৰেডিট হ'ব। তেনেহ'লে কি হ'ব, আমি তেওঁক ফুল লাইফ স্পেন দিব পাৰিম, যিকোনো টাইপৰে বেমাৰ নহওক কিয়, যিকোনো টাইপৰে বেমাৰ নহওক। আজিকালি চিকিৎসাবোৰ বহুত উন্নত ধৰণৰ হৈছে, দিনকে দিন এইটো ডেভেলপো হৈ আছে। সেইকাৰণে আমাৰ আৰ্লি ডিটেকশ্যন হ'লে চাৰ্জাৰীয়ে হওক কি হওক কৰি আমি এইখিনি আৰোগ্য দিব পাৰোঁ।